দুটসংবাদলে স্বাগত আমাৰ ষ্টুডিঅত মাপাপৰি পুনৰ ডনাল্ড ট্ৰাম্পক হত্যাৰ চেষ্টা ফ্লৰিডাৰ ৱেষ্ট পাম বিচত গল্ফ খেলি থকা ট্ৰাম্পলৈ একে ছিৰিজৰ ৰাইফলৰে গুলীবাৰ চেষ্টা জুবিটৰ এফবিআই গ্ৰেপ্তাৰ কৰিছে জুবিটৰটোক ট্ৰাম্প এতিয়া সুৰক্ষিত বুলি প্ৰকাশ কৰিছে আমেৰিকাৰ নিৰাপত্তা তথা তদন্তকাৰী সংস্থাই এমচিএইচত স্বাস্থ্য পৰীক্ষা কৰা হয় সুমি তাৰ্কিক আৰু অম্লান বৰাক দেওবাৰে নিশা নিয়মীয়া স্বাস্থ্য পৰীক্ষা কৰালে তিনিও অভিযুক্তৰ স্বাস্থ্য পৰীক্ষাৰ অন্তত পুনৰ ডিব্ৰুগড় সদৰ থানালৈ নিয়া হয় তিনিওকে পোহৰলৈ আহিছে ডিবি ষ্টক ব্ৰকিঙৰ স্বত্বাধিকাৰী পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ এটা ভিডিঅ' অত্যাধুনিক কাৰ্যালয়ত বহি টকা গণনা কৰি থকাৰ ভিডিঅ' ভাইৰেল হৈছে কাৰ্যালয়ৰ টেবুল চকীত ডমে ডমে পৰি আছে টকাৰ বান্দল এডিআরই পরীক্ষা কেন্দ্র চেকিংৰ নামত মহিলা আৰক্ষীর বিৰুদ্ধে নির্যাতন চলার অভিযোগ এগৰাকী যুবতী এডিআরই পরীক্ষার প্রার্থীগৰাকীয়ে সামাজিক মাধ্যমযোগে প্রকাশ করলে নিজৰ ক্ষোভ নলবাৰী জিলাৰ বেলচৰ স্থিত শহীদ স্মৃতি সিনিয়ৰ সেকেন্ডেৰী স্কুলৰ পরীক্ষা কেন্দ্ৰত সংঘটিত হৈছিল এই ঘটনা অভিযোগ অনুসৰি চেকিংৰ নামত মহিলা আৰক্ষী জোৱানে শৰীৰৰ বিভিন্ন স্থানত হাত দিছিল প্রার্থীগৰাকীয়ে যুবতী প্রার্থীগৰাকীয়ে উত্থাপন কৰিছিল এই অভিযোগ ভৱিষ্যতে যাতে এনে নহয় তাৰ বাবে মুখ্যমন্ত্ৰীক ব্যৱস্থা গ্ৰহণ কৰাৰ আহ্বান জনাইছিল আৰু এই প্ৰাৰ্থীগৰাকীৰ অভিযোগৰ পিছতে তদন্ত ঘোষণা কৰিলে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে নলবাৰী জিলা আয়ুক্তৰ লগতে ডি আই জিক তদন্তৰ নিৰ্দেশ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে মহানগৰীৰ বশিষ্ঠৰ পৰা চুৰি ট্ৰেভেলাৰ বাহন নাগালেণ্ডৰ কহিমাত উদ্ধাৰ হৈছে এই বাহনখনৰ চুৰিত অভিযুক্ত বিকাশ দাসক গ্ৰেপ্তাৰ কৰা হৈছে 13 ছেপ্টেম্বৰত বশিষ্ঠৰ পৰা বাহনখন চুৰি হৈছে এই সন্দৰ্ভত বশিষ্ঠ থানাত গোচৰ ৰুজু হোৱাৰ পাছতে আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰে চুৰি বাহনখন আজাৰা আৰক্ষীৰ অভিযানত কেকু সাপ সৰবৰাহকাৰী পিতৃ পুত্ৰক গ্ৰেপ্তাৰ তিনিডাল মৃত কেকু সাপসহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আজাৰা দক্ষিণ মিৰ্জাপুৰৰ চাহিদ আলী আৰু পুত্ৰ আৰমান আলী দুই পিতৃ পুত্ৰই বকুৰ পৰা আনিছিল কেকু সাপকেইটা পাছত আজাৰা আৰক্ষীয়ে সন্দৰ্ভত পশ্চিম সংমণ্ডলৰ ৰাণী বন বিভাগৰ লোকক অৱগত কৰে দেওবাৰে নিশাই ৰাণী বন বিভাগৰ আৰক্ষী থানাত উপস্থিত হৈ মৃত কেকু সাপকেইডাল চমজি লোৱাৰ লগতে দুই সৰবৰাহকাৰীকো নিজৰ জিম্মাত লয় নগাঁৱৰ চামগুৰিত অবৈধভাৱে তেলৰ বেহা চলোৱা দুজনক আটক কৰা হৈছে আমনিত একাধিক ট্ৰাকৰ পৰা আহৰণ কৰা তেল অবৈধভাৱে মজুত ৰাখি বিক্ৰী কৰাৰ অভিযোগত সঞ্জয় আৰু ৰোষণ নামৰ দুজন লোকক আটক কৰিছে আৰক্ষীয়ে নিশা আৰক্ষীয়ে এখন বলেৰো পিক আপ আৰু মিনি ট্ৰাকৰ পৰা প্ৰায় 80 লিটাৰ তেল জব্দ কৰিছে মৰণিত অথলে গ'ল কৃষকৰ হাড় ভগা পৰিশ্ৰম বন্যহস্তে খাদ্য বিলং কৰিছে সেউজীয়া ধাননি পথাৰ জীৱন অভয়াৰণ্যৰ পৰা দেওবাৰে নিশা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তিৰ জাকে মৰিয়নীৰ ন কছাৰী তিৰুৱাল ভেটা পথাৰত উপদ্ৰৱ চলায় 17 ছেপ্টেম্বৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপৰজা দিন উপলক্ষে তামিলনাডুৰ এগৰাকী স্কুলীয়া ছাত্ৰীৰ এক অভিনৱ প্ৰচেষ্টা 12 ঘণ্টা ধৰি শস্য আৰু মচুৰ দাইলেৰে প্ৰধানমন্ত্ৰী মোদীৰ প্ৰতিকৃতি তৈয়াৰ কৰিছে ব্ৰেছলি শেকিনা নামৰ ছাত্ৰীগৰাকী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ উপজা দিনৰ পূৰ্বে গুজৰাটৰ চুৰাটত দেখিবলৈ পোৱা গ'ল অভিনৱ ডিছকাউণ্ট অটোৰিক্সা দোকান আৰু শ্বপিং মলসমূহত 17 ছেপ্টেম্বৰত মোদীৰ উপজা দিন উপলক্ষে বিশেষ ৰেহাই দিয়াৰ পোষ্টাৰ দেখিবলৈ পোৱা গৈছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক আদৰণি জনোৱা হয় দলীয় নেতা কৰ্মীয়ে কাৰাগাৰৰ পৰা ওলাই অহাৰ পিছতে আয়োজন কৰে এক অনুষ্ঠানত আপৰ মুখ্য কাৰ্যালয়ত এই আদৰণি অনুষ্ঠান অনুষ্ঠিত হয় উপস্থিত থাকে আপৰ মুখ্য নেতাসকল দলীয় সতীৰ্থক সম্বোধন কৰে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে হয়তো আজি তেওঁ পদত্যাগ কৰিব পাৰে কেজৰিৱালে পদত্যাগ কৰিব পাৰে মুখ্যমন্ত্ৰীৰ পদৰ পৰা দিল্লীৰ জনসাধাৰণৰ ৰায় অবিহনে মুখ্যমন্ত্ৰীৰ চকীত তেওঁ নাথাকে বুলি জনায় দিল্লীৰ অলিয়ে গলিয়ে কেজৰিৱাল যাব মহাৰাষ্ট্ৰ সমান্তৰালকৈ নিৰ্বাচন বিচাৰিলে আপৰ নেতাগৰাকীয়ে আৰু এই দুটা দিনৰ ভিতৰতে নতুন মুখ্যমন্ত্ৰীৰ নামো ঘোষণা কৰিব কেজৰিৱালে জনতাই পুনৰ ভোটদানেৰে মুখ্যমন্ত্ৰী নিৰ্বাচন কৰিলেহে পুনৰ মুখ্যমন্ত্ৰীৰ দায়িত্ব ল'ব কেজৰিৱালে মুখ্যমন্ত্ৰী হৈ থাকিলেও কেজৰিৱালৰ হাতত নাথাকিব ক্ষমতা এছ চিয়ে জামিন মঞ্জুৰ কৰাৰ লগতে আৰোপ কৰিছে কেইবাটাও বাধা কেজৰিৱালে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ যাব নোৱাৰিব উপৰাজ্যপালে সন্মতি দিলেহে কেজৰিৱালে ফাইলত চহী কৰিব পাৰিব যুৱকৰ আক্ৰমণক লৈ শিৱসাগৰৰ দিচাংমুখত দেখা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ৰাইজে ঘেৰাও কৰিলে দিচাংমুখ থানা শুকুৰবাৰে এজন যুৱকক আক্ৰমণ কৰাৰ বাবেই উত্তপ্ত হয় পৰিস্থিতি তনুজ টাই নামৰ যুৱকজনক পৰীক্ষিত দাস নামৰ এজন যুৱকে আক্ৰমণ কৰাৰ অভিযোগ পৰীক্ষিত দাসৰ নেতৃত্বত এটা দলে তনুজ টাইক আক্ৰমণ কৰাৰ অভিযোগ টি এম পি কেৰ নেতা তনুজ টাই বৰ্তমান চিকিৎসাধীন অভিযুক্ত যুৱকজনক গ্ৰেপ্তাৰৰ দাবীত থানা ঘেৰাও কৰা হয় পৰীক্ষিত দাস ৰাইজৰ দলৰ নেতা পদ্মকান্ত দাসৰ পুত্ৰ
এডিআরি পরীক্ষার মাজতে বরপেটার এক নং গলিয়া হাতির মর্মান্তিক ঘটনা এগারো লাখ চাকরি প্রার্থীর মাজতে হাল ভাতৃ ভগ্নীলে আহিল এক মর্মান্তিক খবর চাকরি প্রার্থী পুত্র কইনে মাতৃক মাত দি পরীক্ষা দিবলে উলাই যাওয়ার পিছতে মাতৃ মৃত্যু হয় বৃক্ক রোগত আক্রান্ত হয়ে আছিল বিরজা দাস নামৰ মহিলাগৰাকী আর হঠাৎ মৃত্যু ঘটে মহিলাগৰাকী কার্বি আংলং আরক্ষী জালত চারি প্রবঞ্চক এডিআরই উত্তীর্ণ করাই দিয়ার নামত প্রবঞ্চনা ধনের বিনিময়ত উত্তীর্ণ করাই দিয়া প্রলোভন গ্রেপ্তার মরিগাঁওর সপন দাস যোরহাটর প্রমীলা শইকীয়া গ্রেপ্তার কার্বি আংলংর রবীন কুমার বরা দেরগাঁওর তুলুমণি শইকীয়া এডিআরই পরীক্ষার সময় লক্ষিমপুরের একটা পরীক্ষা কেন্দ্রত এজন শিক্ষকে পরীক্ষার্থীক সহায় করার অভিযোগ আনিছে এগারী পরীক্ষার্থী শিক্ষকজনের বিরুদ্ধে তাৎক্ষণিকভাবে বিহিত ব্যবস্থা লোবলেও মুখ্যমন্ত্রী আরক্ষী সঞ্চালক প্রধানক সোশ্যাল মিডিয়া যোগে অনুরোধ জানাইছে লক্ষিমপুরের বগলিজান উচ্চ মাধ্যমিক বিদ্যালয় পরীক্ষা কেন্দ্রের দ্বিতীয় নং কোঠাত দুই নং কোঠাত এই ঘটনাটি সংঘটিত হয়েছে লক্ষিমপুরের দুটা স্থানত মা প্রসাদর বিষক্রিয়া লালুক পুখুরিয়া লালুক ঢেকিয়াজুলি খাদ্যত বিষক্রিয়া পেটর বিষ বমি মূরঘূরণীত ভুগিছে আক্রান্ত সকল লালুক পুখুরিয়াত নাম প্রসঙ্গর প্রসাদ খায় মহিলাসহ 36গৰাকী অসুস্থ হয়েছে 16জনক উন্নত চিকিৎসার লক্ষিমপুরে প্রেরণ করা হয়েছে সামগুরীর উপনির্বাচনের পূর্বে গরম রাজনীতি নিরাপত্তারক্ষী অবিহনে সামগুরীত উপস্থিত জিতু গোস্বামী রকিবুল হুসেনক প্রত্যাহ্বানে সামগুরীত বিজেপির বিধায়কজন উপস্থিত হয় রকিবুল হুসেনের গুন্ডা বাহিনী ভয় নকরে বলে জানাইছিল প্রত্যাহ্বান ট্রেডিং আর বিনিয়োগের নামত 100 কোটি লুটা মুসলপুরের মাইনা ব্রহ্মর সহযোগী দীপাঙ্কর ভট্টাচার্য গ্রেপ্তার পশ্চিমবঙ্গের পর আরক্ষীয় গ্রেপ্তার করেছে ডিহুর দীপাঙ্কর বর্মনক ডিঙিত গধুর ফোনের চেইন পিঁধি উঠা ফটো দিছিল সোশ্যাল মিডিয়াত তামুলপুরত আসামী রহস্যজনক মৃত্যু তিনিমহলীয়া অট্টালিকার জাপ মারি মৃত্যুমুখত পড়ে আসামীটি থানার পলায়নের চেষ্টা করে জাপ দিছিল অট্টালিকার থানার তৃতীয় মহলার জপিয়ালে রবীন দাস নামর আসামী গুরুতরভাবে আঘাতপ্রাপ্ত রবীনক নিয়া হয়েছিল হাসপাতাললে তামুলপুর প্রাথমিক চিকিৎসালয়ত মৃত্যু হয় আসামিজনের নিহত আসামিজনের ঘর বাক্সার অক্সিজগুড়ি রিজার্ভত যুবতীর অশ্লীল ফটো ভাইরালের অভিযোগ আছিল রবীনের বিরুদ্ধে সোনাপুরত সন্দেহজনক লোকক উচ্ছেদ করার দাবিত অব্যাহত আছে প্রতিবাদ সন্দেহজনক লোকক উচ্ছেদের দাবি তথা আরক্ষীর উপর হওয়া আক্রমণের বিরুদ্ধে ট্রাইবেল সংঘর বিভিন্ন দল সংগঠনে প্রতিবাদ সাব্যস্ত করে সোনাপুরের কচুতলীত ঘর দ্বার ত্যাগ করেছে উচ্ছেদিত তথা উচ্ছেদ হবলগিয়া লোকসকলে ট্রাইবেল বেল্ট এন্ড ব্লকত মেয়াদিপত্তা থাকা অজনজাতীয় লোকক উচ্ছেদ করবলে সাজু হয়েছে প্রশাসন ইতিমধ্যে শতাধিক মেয়াদিপত্তা থাকা পরিয়ালক জাননি দি ঘর খালি করার নির্দেশ দিছে প্রশাসনে ডিমরিয়া অঞ্চলবাসীর প্রতিবাদ অব্যাহত আছে আরক্ষীক আক্রমণ চলা দুষ্কৃতিকারীর বিরুদ্ধে প্রতিবাদ করার লগতে বেদখলকারী সার পানি যোগা কংগ্রেস আর এআইডিএফর পাঁচ নেতার বিরুদ্ধেও প্রতিবাদ সাব্যস্ত করে মরিগাঁও লাহরিঘাটত এগারী কিশোরীক ফুচুলাই নিয়ে এজন লম্পট যুবকর শ্লীলতা হানির চেষ্টা প্রথমবি ভয়ানক বিপদের রক্ষা পড়ে দুইগী কিশোরী এই ঘটনার পাছতে এগারী কিশোরী মুখ্যমন্ত্রীলে মেসেজ বার্তা পঠিয়ায় এই মেসেজ বার্তা প্রেরণের পাছতে বরচলা আরক্ষী গ্রেপ্তার করেছে লম্পটটু কিশোরী শ্লীলতা হানির চেষ্টা চলা লম্পটটুর নাম নূর জামান সরকার ভূঁয়া নূর জামানক লাহরিঘাট আরক্ষী সোধা পোছা করেছে এই ঘটনার সঙ্গে জড়িত আন এজন পলাতক আজর হয়গ্রীব মাধব মন্দিরের সমীপত ড্রাগস বিক্রি করে থাকা অবস্থাত হাতে দুটে ধরা পড়ল এটা ড্রাগস বেপারী দুর্ধক ড্রাগস বেপারীটি হাজুর গায়ন তোলার বাপধন দাস তৃতীয় গায়ন তোলার প্রায় 50,000 টাকার হেরোইন এটা মোবাইল ফোন আর স্কুটি জব্দ করেছে আরক্ষী ধেমাজি জেলা কংগ্রেস কমিটি আয়োজন করা জ্যেষ্ঠ নাগরিকর মত বিনিময় অনুষ্ঠানত উপস্থিত সাংসদ গৌরব গগৈ লগতে দলীয় সভা আর বিভিন্ন সংগঠনের সঙ্গে ভাব বিনিময়ের উদ্দেশ্যে ধেমাজিত উপস্থিত হয় সাংসদগী সোনাপুরের কচুতলীত উচ্ছেদ অভিযান সন্দর্ভত সাংসদ গৌরব গগৈ প্রতিক্রিয়া বিজেপি সরকারে কংগ্রেসক দোষারোপ করাতকৈ ক্ষমা খুঁজিবহে লাগে বলে মন্তব্য করে গৌরব গগৈ দুধ নৈত গোয়ালপাড়ার অভিভাবক মন্ত্রী অশোক সিংহাল বিজেপির সাংগঠনিক সভাত উপস্থিত থাকি কচুতলীর উচ্ছেদস্থলী সন্দর্ভত মত ব্যক্ত করে মন্ত্রী অশোক সিংহাল জাতি মাটি ভেটি রক্ষার বাবে রাজ্যত বেদখল হয়ে থাকা ভূমিসমূহ সুরক্ষিত করিবর বাবে উচ্ছেদ চলিছে বলে কলে মন্ত্রীগী চালফুকন চুমি বরা সন্দর্ভত ইন্টেরিয়র ডিজাইনার করিশ্মা কাকতিক আরক্ষী পুনের এবার সোধা পোছা করার সম্ভাবনা শেহতীয়াকৈ ওলোৱা এটা অডিও ক্লিপক লৈ ডিব্রুগড় আরক্ষী এই সন্দর্ভত করিশ্মা কাকতিক সোধা পোছা করার সম্ভাবনা আছে কামাখ্যা রেল স্টেশনত দুষ্প্রাপ্য প্রজাতির 51টা কাছ উদ্ধার রেল আরক্ষীর অভিযানত জব্দ করা হয় কাছকেইটা এটা বেগত সরবরাহকারীয়ে কঠিয়া আনিছিল কাছকেইটা তিনিটা পরিত্যক্ত বেগর পৰা উদ্ধার করা কাছকেইটা পরবর্তী সময় অসম রাজ্যিক চিড়িয়াখানালৈ প্রেরণ করা হয় গুৱাহাটী চন্দ্ৰপুৰত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ চন্দ্ৰপুৰৰ এটা জলাশয়ত ঘন জংঘলৰ মাজত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে মৃতদেহটো মৃত যুৱতীগৰাকী দুই নং চন্দ্ৰপুৰ গাঁৱৰ প্ৰতিভা দেৱী বুলি চিনাক্ত কৰিছে স্থানীয় ৰাইজে বিগত তিনিদিন ধৰি নিৰুদ্দেশ হৈ আছে যুৱতীগৰাকী
বৰপেটা ৰোড ৰেলৱে ষ্টেচনৰ সমীপত বৃহৎ পৰিমাণৰ গাঁজা উদ্ধাৰ বৰপেটা ৰোড ৰেলৱে ষ্টেচনৰ পৰা 200 মিটাৰ দূৰত্বত পৰিত্যক্ত অৱস্থাত তিনিটাকৈ গাঁজা ভৰ্তি বেগ ৰেলপথৰ কাষত পৰি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে পাছত ৰেলক আৰক্ষীয়ে গাঁজাখিনি উদ্ধাৰ কৰে হাইলাকান্দি চহৰটোলৈ টেম্পুৰ বজাৰত চুৰিকাণ্ডৰ ঘটনা টেম্পুৰ বজাৰৰ ব্যৱসায়ী হেমন্ত দাসৰ ঘৰত চুৰে লুটিলে 65,000 টকা আৰু কেইবা লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ ঘৰত কোনো নথকাৰ সময়তে এই চুৰিকাণ্ডটো সংঘটিত হয় নুমলীগড়ত দিনক দিনে বৃদ্ধি পাইছে বন্য হস্তীৰ উপদ্ৰৱ নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰ ঘাইপথ আৰু দৈগ্ৰুং চাহ বাগিচা অঞ্চলতো অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ বন বিভাগে গুলী ফুটাই বন্য হস্তীৰ জাকটোক আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখিছে যদিও বিফল হয় দিনৰ ভাগত দৈগ্ৰুং চাহ বাগিচাত আশ্ৰয় লৈ সন্ধিয়া হোৱাৰ লগে লগে গাঁওসমূহত বন্য হস্তীৰ জাকে প্ৰৱেশ কৰি ঘৰ বাৰী তহিলং কৰে যাৰ বাবে এতিয়া আৱাসিক অঞ্চলসমূহত হাতীৰ উপদ্ৰৱৰ বাবে আতংকত দিন পাৰ কৰিবলগীয়া হৈছে লোকসকলে সমাগত বিশ্বকৰ্মা পূজা উপলক্ষে শিৱসাগৰতো মৃৎশিল্পীসকল মৃন্ময় মূৰ্তিত দিছে অন্তিম পৰশ শিৱসাগৰ গণপতিৰ উমা শিল্পালয়ৰ খনিকৰসকলে এবাৰ বিশ্বকৰ্মা পূজাৰ বাবে নিৰ্মাণ কৰিছে 80টাৰো অধিক মৃন্ময় প্ৰতিমা গোৱালপাৰা মহাবিদ্যালয়ত ৰেডিঅ' গোৱালপাৰা 89.6 FM মুকলি শিক্ষামন্ত্ৰী ডঃ ৰণোজ পেগুৱে আনুষ্ঠানিকভাৱে মুকলি কৰে অসমৰ মহাবিদ্যালয়ৰ প্ৰথমটো অনাতাঁৰ কেন্দ্ৰ মহাবিদ্যালয়খনৰ অধ্যক্ষ ডঃ সুভাষ বৰ্মনৰ চিন্তাধাৰাৰে স্থাপন হ'ল অনাতাঁৰ কেন্দ্ৰ চৰাইদেউ জিলাৰ চাৰিমুঠীয়া গোসাঁই হাবি অঞ্চলত কৰম পূজা উদযাপন অঞ্চলটোৰ কিৰণ বাক্তি নামৰ লোকজনৰ ঘৰত আয়োজন কৰা কৰম পূজাত অঞ্চলটোৰ বহু লোকে অংশগ্ৰহণ কৰে ভাদ মাহৰ শুক্লা একাদশী তিথিত উদযাপন কৰা হয় কৰম পূজা কলিয়াবৰৰ চাহ বাগিচাত ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ সমান্তৰালকৈ এতিয়া বনৰীয়া মহৰ বিচৰণত সন্ত্ৰাসিত হৈ পৰিছে বাগিচা বাসী অঞ্চলটোত দুটাকৈ বনৰীয়া মহৰ অৱস্থানত ভয় শংকাৰ মাজত কাম কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে পোৱালিসহ এজনী প্ৰকাণ্ড মহে বিচৰণ কৰি আছে কলিয়াবৰ চাহ বাগিচাত মানুহ দেখিলে চোঁচালৈ প্ৰকাণ্ড মৌজনী কাজিৰঙাৰ পৰা আহি বিগত প্ৰায় দুমাহে কলিয়াবৰ চাহ বাগিচাৰ আশে পাশে বিচৰণ কৰি আছে বনৰীয়া মহ বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিৰ উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথছোৱাত চাৰিলেনযুক্ত ঘাইপথ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে যদিও লেহেমীয়া গতিৰে চলিছে কলিয়াবৰ তিনিআলিৰ উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য স্থানীয় ৰাইজৰ অভাৱ অভিযোগ দাবীসমূহৰ প্ৰতি যেন গুৰুত্ব নাই NHIDCL তথা জিলা প্ৰশাসনৰ কলিয়াবৰ তিনিআলিত নিৰ্মাণ কৰা নাই সেৱা পথ নলা নৰ্দমা যাৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে পথচাৰীকেইটোৰ স্থানীয় ৰাইজে কলিয়াবৰ বিজ্ঞান ভাৰতীৰ সহযোগত ইছৰ স্পেচ অন হুইল আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞান মানসিকতাৰ ওপৰত মত বিনিময় অনুষ্ঠান জখলাবন্ধাৰ আয়ুষ পাব্লিক স্কুলত কলিয়াবৰৰ 10খন বিদ্যালয়ে অংশগ্ৰহণ কৰা এই অনুষ্ঠানত ইছৰ বিজ্ঞানী ডঃ ঋতু অনিল কুমাৰে মহাকাশ বিজ্ঞানৰ ওপৰত ছাত্ৰ ছাত্ৰীৰে মত বিনিময় কৰে জামগুৰিহাটৰ টুপিয়াত কৰম উৎসৱ উদযাপন জামগুৰিহাটৰ টুপিয়াৰ পাঁচগাঁও সামূহিক ভৱন প্ৰাংগণত অনুষ্ঠিত হয় প্ৰথম বাৰ্ষিক কৰম পূজা দক্ষিণ মহাদল আৰু উত্তৰ চিলা বন্ধাৰ অন্তৰ্গত সমূহ আদিবাসী ৰাইজৰ উদ্যোগত এই কৰম পূজা উদযাপন কৰা হয় গোলাঘাটৰ পুৰা জংঘল আৰু প্ৰজাপস্তি গাঁৱত ৰাইজৰ উদ্যোগত পালন কৰা হয় কৰম উৎসৱ পৰম্পৰা অনুসৰি মাংগলিক নীতি নিয়মৰ মাজেৰে এই উৎসৱ পালন কৰা হয় গোলাঘাটৰ বিশিষ্ট সমাজকৰ্মী প্ৰিয়ংদীপ কাকতিয়ে মূল পূজা মণ্ডপ আৰু আখৰা গৃহ মুকলি কৰে সমাগত বিশ্বকৰ্মা পূজাক লৈ মৃৎশিল্পীসকলৰ ব্যস্ততা গোৱালপাৰা দুৰ্গা মন্দিৰৰ মনোৰঞ্জন পালে মৃন্ময় মূৰ্তি তৈয়াৰ কৰা কাৰখানাত দিনে নিশাই বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে মঙলবাৰে বিশ্বকৰ্মা বিশ্বকৰ্মা পূজাৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মৃৎশিল্পীসকল ব্যস্ত হৈ পৰিছে বিশ্বকৰ্মা মৃন্ময় মূৰ্তি নিৰ্মাণত ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ বাইহেটা চাৰিআলিৰ বাৰেগাঁৱত মৃৎশিল্পী ৰাহুল শৰ্মা বিশ্বকৰ্মা প্ৰতিমাক শেষ পৰশ দিয়াত ব্যস্ত ৰাজ্যৰ সমান্তৰালকৈ নগাঁৱৰ কঠীয়াতলীৰ ৰেং বেং চাহ বাগিচাত ৰাইজৰ সহযোগত পালন কৰা হয় কৰম উৎসৱ পৰম্পৰা অনুসৰি মাংগলিক নীতি নিয়মৰ মাজেৰে এই উৎসৱ আনুষ্ঠানিকভাৱে পালন কৰা হয় এই অনুষ্ঠানত উপস্থিত থাকে বৰহমপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামী বিশ্বকৰ্মা পূজালৈ ব্যস্ত হৈ পৰিছে তামোলপুৰ মৃৎশিল্পীসকল কুমাৰীকাটাৰ পালবস্তিৰ মৃৎশিল্পীসকলেও প্ৰতি বছৰে পূজাৰ বতৰত ভীষণ ব্যস্ত হয় শিল্পীসকলে বিশ্বকৰ্মা পূজাৰ বাবে সাজু কৰি তুলিছে বিশ্বকৰ্মাৰ প্ৰতিমা ৰঙিয়াত শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ সোণালী জয়ন্তী উৎসৱ উদযাপন তিনিদিনীয়া কাৰ্যসূচীৰে ৰঙিয়াৰ বাৰোৱাৰী শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰত উদযাপন কৰা হৈছে সোণালী জয়ন্তী উৎসৱ 1974 চনত স্থাপিত বাৰোৱাৰী শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰটো অহা মঙলবাৰে শুভ উদযোজন কৰিব ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰটোৰ সোণালী জয়ন্তী উৎসৱ উপলক্ষে ৰঙিয়াত উখল মাখল পৰিৱেশ দেওবাৰে ৰঙিয়া সমষ্টিৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই পতাকা উত্তোলন কৰে তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা
ভাদমাহৰ শেষৰটো দেওবাৰে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত লাখ লাখ দৰ্শনাৰ্থী ভিৰ। পবিত্ৰ ভাদমাহত এগছি বন্তি জ্বলাই নেদেখাজনৰ চৰণত সেৱা জনালে ভক্তসকলে। দেওবাৰৰ দিনটো ঢেকীয়াখোৱা বৰনামঘৰৰ চৌদিশে হৰিনামেৰে গুঞ্জৰিত হয় গুণানুকীৰ্তন। মাজেৰে এগৰাকী কণমানি শিশুৱে লিখি উলিয়াইছে দ্য এণ্ড নামৰ এখন উপন্যাস। শনিবাৰে ধেমাজি প্ৰেছ ক্লাবত ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ উদীপ্ত লেখন গগৈয়ে লিখা দ্য এণ্ড নামৰ উপন্যাসখন উন্মোচন কৰে ডক্টৰ বঞ্জিত ভট্টই। কামৰূপ জিলাৰ কমলপুৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হয় কামিনীকান্ত মালীৰ কৰণী প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত কেতেকীবাৰী জ্ঞানতা সংঘই 4-0 গ'লৰ ব্যৱধানত নলবাৰী ফুটবল দলটোক পৰাস্ত কৰি ছেমি ফাইনেলত প্ৰৱেশ কৰে। শিশুৰ ফুটবলাৰক যৌন নিৰ্যাতন চলোৱা প্ৰশিক্ষকক গ্ৰেপ্তাৰ। ডুমডুমা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বিতৰ্কিত ৰঞ্জন বৰ্মনক। ফুটবল প্ৰশিক্ষক ৰঞ্জন বৰ্মনৰ বিৰুদ্ধে ফুটবল প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ অহা কিশোৰক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে। 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব অসম অলিম্পিক সন্থাৰ নিৰ্বাচন। নিৰ্বাচনৰ ভোট যুদ্ধত অৱতীৰ্ণ হৈছে শাসকীয় বিজেপি দলৰ 13 গৰাকী বিধায়ক। বিজেপি দলৰ বিধায়কে নিজৰ বিধায়কৰ বিৰুদ্ধে বেলট যুদ্ধত অৱতীৰ্ণ হোৱাক লৈ ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিক্ৰিয়া। অসম অলিম্পিক সন্থাৰ নিৰ্বাচনত খেলুৱৈ গুৰুত্বহীন কৰি শাসকীয় ৰাজনৈতিক নেতাৰে ভৰি পৰাত ক্ষোভ প্ৰকাশ কৰিছে এছিয়ান গেমছৰ ভাৰতীয় দলৰ খেলুৱৈ তৈবুল নেচাই। ইফালে 22 ছেপ্টেম্বৰৰ সভাৰ বাবে প্ৰায় 250 গৰাকী প্ৰতিনিধিক আদৰিবলৈ সাজু হৈছে ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থা। জম্মু কাশ্মীৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিন সমাগত। 18 ছেপ্টেম্বৰত জম্মু কাশ্মীৰৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, 25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত হ'ব ভোটগ্ৰহণ। সমাগত নিৰ্বাচনৰ বাবে জম্মু কাশ্মীৰৰ প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক EVM মেচিনৰ প্ৰশিক্ষণ প্ৰদান কৰা হয়। জম্মু কাশ্মীৰৰ বুধহল বিধানসভা সমষ্টিত প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক এই প্ৰশিক্ষণ প্ৰদান কৰা হয়। আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক গ্ৰেপ্তাৰ। চিকিৎসালয়খনত সংঘটিত কনিষ্ঠ চিকিৎসক ধৰ্ষণ হত্যাৰ গোচৰ আৰক্ষীক বহু পলমকৈ দিয়াৰ অভিযোগত CBI শনিবাৰে বিয়লি সন্দীপ ঘোষক গ্ৰেপ্তাৰ কৰিছে। আনহাতে ঘটনাৰ সাক্ষ্য প্ৰমাণ নষ্ট কৰাৰ অভিযোগত কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে এজন আৰক্ষী বিষয়াকো গ্ৰেপ্তাৰ কৰিছে। আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ নিকটৱৰ্তী টলা আৰক্ষী থানাত ভাৰপ্ৰাপ্ত বিষয়া অভিজিত মণ্ডলকো গ্ৰেপ্তাৰ কৰিছে। অভিজিত মণ্ডলৰ লগতে কলকাতাৰ আৰু 2 আৰক্ষী বিষয়া CBI নিৰীক্ষণত আছে। কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে টলা আৰক্ষী থানাত উপ পৰিদৰ্শকগৰাকীকো সোধা পোছা কৰিছে। দেওবাৰে অভিজিত মণ্ডলৰ আদালতত হাজিৰ কৰোৱা হৈছে। আৰ্জিকৰ হাস্পাতালত 9 আগষ্টত সংঘটিত ঘটনাক লৈ পশ্চিমবংগৰ লগতে সমগ্ৰ দেশতে প্ৰতিবাদ সাব্যস্ত হৈছে। ঘটনাৰ পাছতে পশ্চিমবংগৰ স্বাস্থ্যখণ্ড চিকিৎসকৰ নিৰাপত্তাৰ দিশটো উন্মোচিত হৈ পৰিছে। পশ্চিমবংগ চৰকাৰে ধৰ্ষণ বিৰোধী বিধেয়কো গৃহীত কৰিছে। কলকাতাত অব্যাহত কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদ। আৰ্জিকৰ মেডিকেল কলেজ এণ্ড হাস্পাতালৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ। পশ্চিমবংগৰ কলকাতাৰ চল্টলেকত একেৰাহে 5ম নিশাৰ বাবে কনিষ্ঠ চিকিৎসকে অব্যাহত ৰাখিছে প্ৰতিবাদ। চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ প্ৰতিবাদত উত্তাল কলকাতা চহৰ। ইয়াৰ ইণ্ডিয়ান ডেণ্টেল এছ'চিয়েশ্যনৰ কলকাতা চহৰ শাখাৰ উদ্যোগত আৰ্জিকাৰ ধৰ্ষণ আৰু হত্যাৰ বলি হৈ মৃত্যু হোৱা চিকিৎসকগৰাকীৰ ন্যায় বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰা হয়। ওড়িশাৰ গঞ্জাম জিলাৰ ব্ৰহ্মপুৰ ৰেল ষ্টেচনত টাটা নগৰ আৰু পাটনা সংযোগী বন্দে ভাৰত এক্সপ্ৰেছ মুকলি কৰা হয়। দেওবাৰে ভাৰ্চুৱেলি এই ৰেলখনৰ ফ্লেগ অফ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। এই ফ্লেগ অফ অনুষ্ঠানত উপস্থিত থাকে ওড়িশাৰ মুখ্যমন্ত্ৰী মোহন চৰণ মাঝি। উত্তৰ প্ৰদেশৰ গোৰখপুৰত প্ৰতি দেওবাৰে অনুষ্ঠিত জনতা দৰবাৰ। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে প্ৰতি দেওবাৰে এই জনতা দৰবাৰত উপস্থিত থাকি ৰাজ্যৰ সমস্যাসমূহ বুজ লোৱাৰ লগতে ইয়াৰ সমাধানৰ বাবে ব্যৱস্থা গ্ৰহণ কৰে। উত্তৰ প্ৰদেশৰ মিৰাটত এটা আৱাসিক অট্টালিকা খহি পৰা 10 জন লোকে প্ৰাণ হেৰুৱায়। ধ্বংসস্তূপত পৰিণত হোৱা 3 মহলীয়া এই অট্টালিকাটোৰ ভিতৰৰ পৰা 5 জন লোকক আহত অৱস্থাত উদ্ধাৰ কৰা হয়। মিৰাটৰ জাকিৰ কলনীত সংঘটিত হৈছে এই ঘটনা। কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ অনুষ্ঠানত নিৰাপত্তা বিহু ভংগৰ চেষ্টা কৰা এজনে মুখ্যমন্ত্ৰীগৰাকী মঞ্চত উপস্থিত থকাৰ সময়তে এজন লোকে নিৰাপত্তা বিহু ফালি অগ্ৰসৰ হোৱাৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে কৰায়ত্ব কৰে লোকজনক। উত্তৰ প্ৰদেশৰ বাৰাণসীত গংগা নদীৰ জলপৃষ্ঠ বৃদ্ধি পাইছে। হঠাৎ গংগা নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বাৰাণসীত সাময়িকভাৱে বন্ধ ৰখা হৈছে নাও সেৱা। কোনো অঘটন ঘটাৰ আশংকাত প্ৰশাসনে সাময়িকভাৱে বন্ধ ৰাখিছে নাও সেৱাসমূহ। দিল্লীৰ গীতা কলনীত লোমহৰ্ষক হত্যাকাণ্ড। ঘৰৰ মালিকক গুলীয়া হত্যা কৰিলে ভাড়াতীয়াই। ঘৰৰ মালিকে ঘৰ খালী কৰিবলৈ কোৱাৰ বাবে ভাৰতীয় যুৱকজনে গুলীয়া হত্যা কৰে লোকজনক। এই হত্যাকাণ্ড সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰে ভাৰতীয় ৰূপে থকা হত্যাকাৰীজন। কেৰালাৰ মালায়ালীসকলে উদযাপন কৰিছে পবিত্ৰ ওনাম উৎসৱ। কেৰালাৰ মালায়ালীসকলে প্ৰতি বছৰে এই কৃষিভিত্তিক উৎসৱটো উদযাপন কৰি আহিছে। এই পবিত্ৰ উৎসৱৰ দিনটোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এক্স যোগে কেৰালাবাসীক শুভেচ্ছা জনায়।
জয় সুরজ দল ক্ষমতালে আহিলে বিহারত এক ঘন্টার ভিতরে নিষিদ্ধ হব পুরা নির্বাচনত জয়ী হলে বিহারত পুরা নিষিদ্ধ করার প্রতিশ্রুতি প্রশান্ত কিশোর জয় সুরজ দলের নেতাগুলির এই ঘটনার পাশতে সৌদিকে এই কথা চর্চা লাভ করেছে বেলজিয়ামৰ ৰাজধানী চহৰ বুছেলছত অনুষ্ঠিত ডায়মণ্ড লীগৰ ফাইনেলত নীৰজ চোপ্ৰা দ্বিতীয় স্থান দখল এই প্ৰতিযোগিতাত এণ্ডাৰছন পিটাৰছে 2024 চনৰ ডায়মণ্ড লীগত প্ৰথম স্থান দখল কৰিছে ভাৰতীয় আৰু আমেৰিকাৰ সেনাবাহিনীৰ মাজত অনুষ্ঠিত হৈছে ৰাগবী খেল ৰাজস্থানত এক্সাৰচাইজ যুথ অভ্যাসত ভাৰতীয় আৰু আমেৰিকান সেনাবাহিনীৰ মাজত অনুষ্ঠিত হৈছে ৰাগবী খেল ইজৰাইলৰ 23 পেলেষ্টাইনীক গ্ৰেপ্তাৰ ইজৰাইলৰ প্ৰৱেশৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পেলেষ্টাইনীক কেইজনক মাকাবিং জংচনত এখন ট্ৰাকত যাবৰ মাজৰ পৰা 23 পেলেষ্টাইনীক লুকাই থকা অৱস্থাত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে নাইজেৰিয়াত থকা ভনাও দুৰ্ঘটনা নাও ডুবি 64 জনৰো অধিক লোকৰ মৃত্যু হৈছে জীৱিত অৱস্থাত ছজনক উদ্ধাৰ কৰিছে নাইজেৰিয়াৰ জামফৰা প্ৰদেশত এই দুৰ্ঘটনাটো সংঘটিত হৈছে 70 জন কৃষকক কঢ়িয়াই আনিছিল নাওখনে ম্যানমাৰত ইয়াজি নামৰ সাগৰীয় ধুমুহাৰ কবলত পৰিল 74 জনতকৈ অধিক লোকৰ মৃত্যু হৈছে দেওবাৰে এক চৰকাৰী সংবাদ মাধ্যমত এই তথ্য প্ৰকাশ পাইছে এই বিধ্বংসী ধুমুহাত আৰু অধিক লোকৰ মৃত্যু হোৱাৰ আশংকা মিজোৰামৰ বৃহৎ পৰিমাণৰ হেৰইন জব্দ চাইটৱাল আৰক্ষীৰ জব্দকৃত হেৰইনখিনি বজাৰ মূল্য প্ৰায় 18 লাখ টকা আৰক্ষী জালত এটা সৰবৰাহকাৰী প্ৰায় 50টা চাবোনৰ বাকচত হেৰইনসহ সৰবৰাহ ব্যস্ত চেষ্টা কৰিছে ৰাজস্থানৰ বুন্দীত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰ আৰু তীৰ্থযাত্ৰীৰ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ চিতাতে নিহত হৈছে 6 জন লোক সংকটজনক অৱস্থাত 3 জনক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত মধ্যপ্ৰদেশৰ খাটুশ্যাম মন্দিৰ দৰ্শনৰ বাবে গৈছিল দল পুনেত এটি 5 বছৰীয়া শিশুক ৰাজপথত 5টা 5.5টা ভতুৱা কুকুৰে আক্ৰমণ কৰে পুনেৰ সমীপৰ চাকান অঞ্চলৰ কদাচিবাৰী গাঁৱত এই ঘটনাটো সংঘটিত হৈছে চি চি কেমেৰাত আবদ্ধ হৈছে সমগ্ৰ দৃশ্য ভতুৱা কুকুৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে শিশুটি উত্তৰাখণ্ডৰ পিঠৌগড়ত ভয়ংকৰ ভূমিস্খলন পিঠৌগড়ৰ ৰাজপথত খহি পৰিল পাহাৰৰ এটা অংশ সৌভাগ্যক্ৰমে এই ভয়াৱহ ঘটনাত কোনো লোক হতাহত নাই ৰাজস্থানত জল মহোৎসৱৰ আয়োজন যোধপুৰৰ সুখমহল কমপ্লেক্সত জল ঝুলমি একাদশীত আয়োজন কৰা হয় জল মহোৎসৱ পানীৰ ব্যৱহাৰক লৈ আয়োজন কৰা হয় এই মহোৎসৱ 29 ছেপ্টেম্বৰত বিৰল পৰিঘটনাৰ সাক্ষী হ'ব বিশ্ববাসী মহাকাশত একেলগে দেখা যাব 2টাকৈ চন্দ্ৰ পৃথিৱীয়ে অস্থায়ীভাৱে পাবলগীয়া এই চন্দ্ৰটো হৈছে এটা উল্কাপিণ্ড বিজ্ঞানৰ ভাষাত এষ্ট্ৰয়েড 2024 PT5 নামেৰে জনাজাত উল্কাপিণ্ডটো চন্দ্ৰৰ দৰে পৃথিৱীৰ চাৰিওফালে ঘূৰিব উল্কাপিণ্ড 2024 চনৰ 25 নৱেম্বৰৰ পাছত পৃথিৱীৰ মধ্যাকৰ্ষণ শক্তিৰ বাহিৰলৈ যাব গ্ৰহাণুটো মালিগাঁৱত লায়ন্স ক্লাবৰ উদ্যোগত বিনামূলীয়া চকু পৰীক্ষা শিবিৰ অনুষ্ঠিত হৈ যায় মালিগাঁও ছাটল গেটত অৱস্থিত কালী মন্দিৰ প্ৰাংগণত এক বিনামূলীয়া চকু পৰীক্ষা শিবিৰ সম্পন্ন হয় লায়ন্স ক্লাব অফ ৰিভাৰ ভিউৰ উদ্যোগত আৰু মালিগাঁও ছাটল গেট কালী মন্দিৰ উন্নয়ন কমিটিৰ সহযোগত উক্ত অনুষ্ঠানটি অনুষ্ঠিত হয় ধুবুৰী ৰাজপথৰ লগতে খানাপাৰা লখৰা গড়চুক ISBT পল্টন বজাৰ জালুকবাৰীত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছিল আৰু ইফালে পল্টন বজাৰ আৰু মালিগাঁও ৰেল ষ্টেচনত প্ৰচণ্ড ভিৰ কালিৰ দিনটোত পৰিলক্ষিত হৈছিল উল্লেখযোগ্য যে ADRE পৰীক্ষাৰ বাবে কেইবাখনো জিলাৰ পৰা গুৱাহাটীলৈ পৰীক্ষাৰ্থীসকল আহিছিল ADRE পৰীক্ষাৰ সময়ত গুৱাহাটী পৰীক্ষা কেন্দ্ৰত হাহাকাৰ পৰীক্ষা শেষ হোৱাৰ পিছতো পৰীক্ষাৰ্থীৰ বাবে গেট খুলি দিয়া হোৱা নাছিল গুৱাহাটীৰ ৰিফাইনেৰী হায়াৰ ছেকেণ্ডেৰী স্কুলত উত্তপ্ত পৰিস্থিতি সৃষ্টি হয় 45 মিনিট সময় ধৰি আবদ্ধ হৈ থাকে পৰীক্ষাৰ্থী মূল গেটৰ তলা ভাঙি ওলাই আহিল ক্ষোভিত পৰীক্ষাৰ্থী গুৱাহাটী নুনমাটি পৰীক্ষা কেন্দ্ৰৰ লগতে বহুকেইটা পৰীক্ষা কেন্দ্ৰত একেই ঘটনা সংঘটিত হয় বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰত নিৰ্মীয়মান উৰণ সেতুখন কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথছোৱাত চাৰিলেনযুক্ত ঘাইপথ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে যদিও লেহেমীয়া গতিৰে চলিছে কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য যাতায়াতৰ নামত দুৰ্ভোগ ঘটিছে স্থানীয় ৰাইজে কলিয়াবৰ চাহ বাগিচাত ঢেকীয়াপতীয়াৰ সন্ত্ৰাসৰ মাজতে বনৰীয়া মুখৰ সন্ত্ৰাস বনাঞ্চলৰ পৰা কলিয়াবৰ চাহ বাগিচাত প্ৰৱেশ কৰে পোৱালীসহ এজনী প্ৰকাণ্ড বনৰীয়া মানুহ আতংকৰ মাজত দিন পাৰ কৰিবলগীয়া হৈছে শ্ৰমিকসকলে চৰাইদেউৰ চাৰিমুঠীয়া চাহ জনগোষ্ঠী আদিবাসী ৰাইজৰ পবিত্ৰ উৎসৱ কৰম পূজা উদযাপন কৰম পূজাত অঞ্চলটোৰ বহু লোকে অংশগ্ৰহণ কৰে কৃষিকাৰ্যত যাতে প্ৰকৃতিৰ পৰা একো বাধা পোৱা নাযায় আৰু শস্য উৎপাদন ভাল হয় তাৰ উদ্দেশ্যে কৰম পূজা পালন কৰা হয় ইয়াৰে সৈতে 2টা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ